জীয়াই থাকিবলৈ আপোনাৰ খাদ্য বস্তু আপুনি বজাৰত ক্ৰয় কৰিব যাব পাৰিবনে কাৰণ বজাৰত এতিয়া জুই জ্বলিছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী অত্যাৱশ্যকীয় শাক পাচলি সকলোতে এতিয়া জুই চাই দাম এতিয়া এনেকুৱা পৰিস্থিতি যে আপুনি কি খাই জীয়াই থাকিব সেই কথা ভাবিবলৈ বাধ্য হ'ব যদি আপুনি বজাৰত মোনাখন লৈ যায় যদি আপুনি পকেটত পাঁচশ বা হাজাৰ টকা এটা লৈ যায় তেতিয়াহ'লে সেই মোনাখন কিন্তু আপোনাৰ নভৰিব এনেকুৱা এটা পৰ্যায় পাইছেগৈ বৰ্তমান বজাৰত নমস্কাৰ প্ৰিয়দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ য'ত মূল্যবৃদ্ধিৰ ৰাম টাঙুনৰ খবৰ লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ পুনৰ ৰাম টাঙোন সোধোৱা হৈছে সৰ্বসাধাৰণ জনতাৰ মূৰত নিৰ্বাচন শেষ হ'ল সাতটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ল আৰু নিৰ্বাচনী ফলাফল ঘোষণা কৰাৰ পূৰ্বেই বৃদ্ধি কৰা হ'ল তল কৰ আৰু তাৰ পিছত নিৰ্বাচনী ফলাফল চাৰি জুনত ঘোষণা কৰা হ'ল তাৰ লগে লগে বৃদ্ধি পালে পেট্ৰল ডিজেলৰ দাম আৰু এতিয়া বজাৰত জুই লাগিছে মূল্যবৃদ্ধিৰ জুইত দগ্ধ হ'বলৈ ওলাইছে আপুনি সৰ্বসাধাৰণ জনতা এতিয়া মূল্যবৃদ্ধিৰ জুইত দগ্ধ হ'ব লাগিব এনেকুৱাই জুই চাই দাম হৈছে প্ৰতিবিধ সামগ্ৰী একে কোবে ক'ৰবাত দহ টকা বৃদ্ধি পাইছে একে কোবে ক'ৰবাত বিছ টকাকৈ বৃদ্ধি কৰা হৈছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী শাক পাচলিৰ দাম আৰু যাৰ বাবে এতিয়া আপুনি ভাবিবলৈ বাধ্য হ'ব বজাৰলৈ গ'লে যে কি খাই জীয়াই থাকিম আমি এনেদৰে কিয় বাৰে বাৰে ৰাম টাঙোন শুধোৱা হৈছে কি জীৱনদায়নী ঔষধৰ দাম বৃদ্ধি কি পেট্ৰল ডিজেলৰ দাম বৃদ্ধি আৰু এইবাৰ শাক পাচলিৰ বজাৰ গেলামালৰ সামগ্ৰীৰ যি আকাশলংঘীৰ দাম সেয়া দেখিলে আপোনাৰো চকু কপালত উঠাটো খাটা প্ৰিয়দৰ্শক অত্যন্ত এটা গুৰুত্বপূৰ্ণ বিষয় আমাৰ সকলোৰে দৈনন্দিন জীৱনত প্ৰভাৱ পেলোৱা এটা বিষয় এই বিষয়টোত আপুনি কিভাৱে জনাওক আপোনাৰ মতামত আপোনাৰ মতামত আমি লৈ যাব বিচাৰিম বৰঘৰলৈ বৰঘৰে এই ক্ষেত্ৰত কি গুৰুত্ব প্ৰদান কৰে বিয়াগ গুণ যোগান বিভাগে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে আপোনাৰ মতামতে নিশ্চয় গাল উৰাব পাৰিব চৰকাৰৰ বৰমূৰীয়াসকলক বিভাগীয় কৰ্তৃপক্ষক গতিকে জনাওক আপোনাৰ মতামত মূল্যবৃদ্ধি সন্দৰ্ভত আপুনি কি কব চৰকাৰখনে এটাৰ পিছত আনটো কিয় এনেদৰে ৰাম টাঙোন সোধাই থকা হৈছে নিৰ্বাচনৰ আগে আগে ৰন্ধন গেছ চিলিণ্ডাৰৰ দাম হ্ৰাস কৰিলে ঠিকেই কিন্তু নিৰ্বাচন যি শেষ হল আৰু তাৰ পিছতে এটাৰ পিছত আনটো ৰাম টাঙোন সোধোৱা হৈছে সৰ্বসাধাৰণ জনতাৰ ওপৰত তলকৰ বৃদ্ধি কৰা হ'ল যিয়ে নেকি ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ কথা কৈ থাকিলেও শেষ নহয় যি ৰাষ্ট্ৰীয় ঘাইপথত মৰণ ফান পাতি থোৱা হৈছে যাতায়ত সুচল হ'ব দূৰৰ কথা বৰং সেই ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰি দৈনন্দিন প্ৰাণ হেৰুৱাবলগীয়া হৈছে বহুজনে উজনি অসমৰ ৰাষ্ট্ৰীয় ঘাইপথ কৈ থাকিলেও শেষ নহ'ব ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ কথা প্ৰতিদিনেই দুৰ্ঘটনা সংঘটিত হৈছে প্ৰায় প্ৰতিটো মাহতে মৃত্যুমুখত পৰিবলগীয়া হৈছে দুৰ্ঘটনাত পতিত হৈ বহুজনৰ প্ৰাণ হানি হৈছে ৰাষ্ট্ৰীয় ঘাইপথত আৰু কিলাৰ হাইৱেত পৰিণত হৈছে উজনি অসমৰ ৰাষ্ট্ৰীয় ঘাইপথ কি উজনি কি নামনি কি গুৱাহাটী মহানগৰী ৰাজধানী গুৱাহাটী মহানগৰীৰ পথৰ দুৰৱস্থাত দেখিলে আপোনাৰ আপোনাৰ যাতায়াত কৰাৰ ক্ষেত্ৰত আপুনি ভাবিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে ঘৰৰ পৰা আপুনি ওলাব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু তেনেস্থলত তল কৰ বৃদ্ধি কৰা হৈছে আৰু তল কৰ বৃদ্ধিৰ লগে লগে এতিয়া বজাৰত তাৰ প্ৰভাৱ পৰিছে যি বজাৰৰ জুই চাই দামে আপুনি এতিয়া জীয়াই থাকিব নে নাই খাই থাকিব পাৰিবনে নাই ভবাই তুলিবলৈ আপোনাক বাধ্য কৰাইছে আমি প্ৰিয়দৰ্শক জনাব বিচাৰিম বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰীৰ দাম বৃদ্ধি ক'ত কেনেদৰে কৰা হৈছে আমাৰ হাতত সেই তালিকা আছে আমি আপোনালোকক কিছু তালিকা এই মুহূৰ্তত জনাব বিচাৰিছোঁ চাওক প্ৰতি লিটাৰ প্ৰতি লিটাৰ মিঠাতেলত আমি যদি আকৌ আপোনালোকক দেখুৱাওঁ প্ৰতি লিটাৰ মিঠাতেলত বিশ টকাকৈ বৃদ্ধি কৰা হৈছে এয়া এটা প্ৰচণ্ড ৰাম টাঙোন প্ৰচণ্ড ৰাম টাঙোন সোধাইছে সৰ্বসাধাৰণ ৰাইজৰ ওপৰত প্ৰতি লিটাৰ মিঠাতেলত যদি একেকোবেই বিছ টকাকৈ বৃদ্ধি পায় তেতিয়াহ'লে আপোনাৰ থাকিল কি আপোনাৰ বাজেট আউল লগাই পেলাব আপোনাৰ বাজেট ওলট পেলাই ওলট পালট কৰি পেলাব এই বৰ্ধিত মূল্য বৃদ্ধিয়ে অত্যাৱশ্যকীয় সামগ্ৰী গেলামালৰ সামগ্ৰীৰ দাম বৃদ্ধিয়ে আপোনাৰ সকলো পৰিকল্পনা ওলট পালট কৰি পেলাব আপোনাৰ জেপ সম্পূৰ্ণৰূপে খালী কৰি পেলাব এই দাম বৃদ্ধিয়ে এপেকেট মিঠাতেল বা এক লিটাৰ মিঠাতেলত যদি বিছ টকা একেকোবে বাঢ়ে তেতিয়াহ'লে বাকী খাদ্য সামগ্ৰী আপুনি কেনেদৰে কিনিব কেৱল মিঠাতেলেই নহয় ৰ'ব অপেক্ষা কৰক আমি দেখুৱাই যাম আপোনাৰ চকু কপালত উঠিব এই দাম বৃদ্ধিৰ তালিকাখন দেখা পালে আমাৰ হাতলৈ অহা এই খবৰ অনুসৰি প্ৰতি লিটাৰ মিঠাতেলত বিশ টকাকৈ বৃদ্ধি কৰা হৈছে এইবাৰ আমি চাম প্ৰতি কিলোগ্ৰাম মচুৰ দাইলত পাঁচ টকা বৃদ্ধি কৰা হৈছে বিভিন্ন প্ৰকাৰৰ দাইল পাঁচ টকাৰ পৰা বিছ টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে দাম এয়া চাওক প্ৰতি কিলোগ্ৰাম মচুৰ দাইলত বৃদ্ধি কৰা হৈছে পাঁচ টকা একেদৰে যদি আমি চাওক প্ৰতি কিলোগ্ৰাম ৰহৰ দাইলত বিছ টকা ৰহৰ দাইলত বিছ টকা একে কোবে বৃদ্ধি কৰা হৈছে ৰহৰ দাইল কিনিম বুলি যদি ভাবিছে ৰহৰ দাইল খাম বুলি যদি ভাবিছে তেতিয়াহ'লে আপুনি হয়তো ৰহৰ দাইল কিনিবলৈ চিন্তা কৰিবলগীয়া হ'ব পাৰে একেদৰে এয়া চাওক প্ৰতি কিলোগ্ৰাম বুটৰ দাইলত পোন্ধৰ টকা বৃদ্ধি কৰা হৈছে বুটৰ দাইল আমাৰ বিভিন্নজনৰ প্ৰিয় বুটৰ দাইল সেই বুটৰ দাইল খাম বুলি যদি আপুনি ভাবি আছে তেতিয়াহ'লে তাতেও আউল লাগিব আপোনাৰ বাজেটত পোন্ধৰ টকা প্ৰতি কেজি বুটৰ দাইলত পোন্ধৰ টকা বৃদ্ধি কৰা হৈছে এইবাৰ চাওঁ প্ৰতি কিলোগ্ৰাম বুট মাহৰ দহ টকা বৃদ্ধি কৰা হৈছে প্ৰতি কিলোগ্ৰাম বুট মাহত দহ টকা বৃদ্ধি কৰা হৈছে যি বুট মাহ আপুনি আমাক দৈনন্দিন আমি অসমীয়া সমাজ জীৱনত বুট মাহৰ প্ৰয়োজনীয়তা কিমান দৈনন্দিন জীৱনত অতি প্ৰয়োজনীয় বুট মাহ গতিকে সেই বুট মাহত একে কোবে দহ টকা বৃদ্ধি কৰা হৈছে প্ৰতি কিলোগ্ৰাম মাটি দাইলত পোন্ধৰ টকা বৃদ্ধি কৰা হৈছে গতিকে মাটিদাই খাই পোৱা খাই ভাল পোৱাসকলৰ বাবেও স্বাভাৱিকতে এক দুঃসংবাদ এয়া প্ৰতি কিলোগ্ৰাম চাউলত দহ টকা বৃদ্ধি কৰা হৈছে ভাবক এবাৰ প্ৰতি কিলোগ্ৰাম চাউলত বিভিন্ন চাউলত দহ টকাৰ যদি বৃদ্ধি পায় ইতিমধ্যে আমাৰ সাংবাদিকসকলে বজাৰে বজাৰে ঘূৰিছে বিভিন্ন তথ্য সংগ্ৰহ কৰিছে বজাৰভেদে দাম ভিন ভিন আমাৰ সাংবাদিকসকলে সেই কথা জনাইছে গ্ৰাউণ্ড ৰিপৰ্ট অনুসৰি আমাৰ সাংবাদিকসকলে লাভ কৰিছে কোনোবাখন বজাৰত যদি চাউলত একে কোবে দহ টকা বৃদ্ধি কৰা হৈছে ক'ৰবাত চাৰি টকা ক'ৰবাত পাঁচ টকা বৃদ্ধি কৰা হৈছে মুঠৰ ওপৰত কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই যিয়ে যেনেদৰে পাইছে দাম বৃদ্ধি কৰিছে নিৰ্বাচন গৈছে পেট্ৰল ডিজেলৰ দাম বৃদ্ধি কৰিছে একেদৰে তলতকৰ বৃদ্ধি কৰিছে আৰু তাৰেই গইনালৈ অসাধু ব্যৱসায়ী সোমাই পৰিছে মধ্যভোগী দালাল সোমাই পৰিছে আৰু তাৰ চত্ৰ ছায়াত এনেদৰে হকে বিহকে এতিয়া যধে মধে বিভিন্ন সামগ্ৰীৰ দাম বৃদ্ধি কৰি আপোনাক মোক ৰামটা সোধাইছে চাউল প্ৰতি কিলোগ্ৰাম চাউলত দহ টকা বৃদ্ধি কৰা হৈছে চাউল ভেদে হয়তো তাৰ দাম বেলেগ বেলেগ হ'ব প্ৰতি লিটাৰ গাখীৰত পাঁচ টকা বৃদ্ধি কৰা হৈছে পাঁচ টকাকৈ বৃদ্ধি কৰাৰ খবৰ আহিছে এইখিনি মুহূৰ্তত এক লিটাৰ গাখীৰত একে কোবেই পাঁচ টকা বৃদ্ধি এই খবৰ আমাৰ হাতলৈ আহিছে গতিকে গাখীৰ আপুনি গাখীৰ চাহ খাই ভাল পায় গাখীৰৰ পৰা তৈয়াৰী বিভিন্ন খাদ্য সামগ্ৰী আপুনি নিশ্চয় খাই ভাল পায় গাখীৰ অবিহনে একো একোখন ঘৰ হয়তো নচলে বিভিন্নজনৰ কণ কণ শিশুৰ পৰা বয়োজ্যেষ্ঠলৈ সকলোকে লাগে গাখীৰ গতিকে সেই গাখীৰ যদি একে কবে পাঁচ টকা বৃদ্ধি পায় তেতিয়াহ'লে কি হ'ব ভাবক গাখীৰৰ পৰা উৎপাদিত সামগ্ৰী দৈ মিঠাই সেইসমূহৰ দামো এতিয়া বৃদ্ধি পাব নেকি সেই আশংকাও এই মুহূৰ্তত সকলোৱে কৰিছে আমি ইতিমধ্যে জনাইছোঁ হুৰা হুৰে পাচলিৰ দামো বৃদ্ধি পাইছে জিকা সমান্তৰালকৈ বিভিন্ন ধৰণৰ শাক পাচলি আলু পিঁয়াজৰ কথাটো নকওঁৱে তলকৰৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ পেট্ৰল ডিজেলৰ দাম ইতিমধ্যে উল্লেখ কৰিছোঁ মুঠৰ ওপৰত এতিয়া চৌদিশে মূল্যবৃদ্ধিৰ জুই জ্বলিছে আৰু এই মূল্যবৃদ্ধিৰ জুইত এতিয়া আপুনিও দগ্ধ হ'বলগীয়া এটা পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তত প্ৰিয়দৰ্শক মই আকৌ অনুৰোধ জনাম আপোনালোকে এই মূল্যবৃদ্ধি সন্দৰ্ভত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব আপোনাৰ প্ৰতিক্ৰিয়া আমি বৰঘৰৰ ওচৰলৈ লৈ যোৱাৰ প্ৰয়াস কৰিছোঁ এইখিনি মুহূৰ্তত ইতিমধ্যেই আমাৰ সাংবাদিকসকলে বজাৰত গৈছে বজাৰত গৈ বিক্ৰেতাসকলৰ পৰাও তথ্য সংগ্ৰহ কৰিছে বিক্ৰেতাসকলে উল্লেখ কৰিছে যে পুৰণি যিসমূহ ষ্টক আছিল সেই পুৰণি ষ্টকসমূহ পূৰ্বৰ দামতেই বৰ্তমান দি থকা হৈছে নতুন ষ্টক আহিছে নতুন মাল আহিছে আৰু সেইসমূহ খোলাৰ লগে লগে দাম বৃদ্ধি পাব বুলি ইতিমধ্যেই দোকানীসকলে প্ৰকাশ কৰিছে বিক্ৰেতাসকলে প্ৰকাশ কৰিছে মুঠৰ ওপৰত দাম যে বৃদ্ধি হৈছে সেই কথা ইতিমধ্যেই জানিব পৰা হৈছে প্ৰতিবিধ সামগ্ৰী মুঠৰ ওপৰত গেলামালৰ প্ৰতিবিধ সামগ্ৰীত ক'ৰবাত দুটকা চাৰি টকাকৈ হ'লেও বৃদ্ধি পোৱাৰ তথ্য জনাইছে বিক্ৰেতাসকলে আমাৰ সাংবাদিকক যদি চাউল দাইল মিঠাতেল এই গুৰুত্বপূৰ্ণ এই সামগ্ৰীসমূহতে ইমান ঊৰ্ধমুখী হয় দাম তেতিয়াহ'লে আপুনি কি খাই জীয়াই থাকিব বিশেষকৈ গুৱাহাটীৰ কথা যদি আমি কওঁ গুৱাহাটীতে আটাইতকৈ মধ্যভোগীৰ দালালত দপদপনি দেখিবলৈ পোৱা যায় উৎসত যিসমূহ শাক পাচলি পানীৰ দৰত ক্ৰয় কৰা হয় সেই সা সামগ্ৰী শাক পাচলি গুৱাহাটী আহি পালেই জুই চাই দাম হয় উৎসত দহ বিছ টকাত প্ৰতি কেজু দহ বিছ টকাত লোৱা শাক পাচলি গুৱাহাটী আহি সোমোৱাৰ লগে লগেই চল্লিছ পঞ্চাছ টকা হয় ষাঠি সত্তৰ টকা হয়গৈ গতিকে কোনে নিয়ন্ত্ৰণ কৰিব এই বজাৰখন সেয়া হৈছে আটাইতকৈ ডাঙৰ এটা প্ৰশ্ন মুঠৰ ওপৰত গুৱাহাটী মহানগৰত থকা লোকসকলৰ বাবেও এই মুহূৰ্তত জুই চাই দামে বিপদত পেলাব পাৰে সকলোকে কাৰণ গুৱাহাটী মহানগৰীত এতিয়া এইসমূহ সামগ্ৰীৰ এনেকুৱা মূল্যবৃদ্ধি যে এনেকুৱা পৰ্যায় পাইছেগৈ আপুনি কি খাই জীয়াই থাকিব পানী খাই জীয়াই থাকিব নেকি কিন্তু গুৱাহাটীত তাকো পানী টোপ পানী টোপাল পাবলৈ যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছে আজিৰ তাৰিখত চৌদিশে মুঠৰ ওপৰত অৰাজকতা মাথো অৰাজকতা আৰু তাৰ মাজত এনেদৰে এটাৰ পিছত আনটো ৰাম তামোন সোধাই থকা হৈছে মূল্যবৃদ্ধিৰ জুইত এতিয়া আপুনিও দগ্ধ হোৱাটো এক প্ৰকাৰ খাটাং প্ৰিয়দৰ্শক আপোনালোকৰ বজাৰত বস্তুৰ দাম কি জনাওক কমেণ্ট ছেকশ্যনত গৈ আপোনাৰ মতামত ধন্যবাদ